নমস্কার বন্ধুসকল, 10 মিনিটস ব্লগলৈ সকলোকে স্বাগতম জনাই আজি মই যাত্ৰা আৰম্ভ কৰিছোঁ দুপৰীয়াৰ লাঞ্চ কৰিবলৈ। আজি মই লাঞ্চ কৰিম গগৈ হোটেলত। তাত ধুনীয়া ধুনীয়া খাদ্য পায়, থলুৱা অসমীয়া খাদ্য, কুচিয়া খাবলৈ পায়, তাৰপিছতে মাগুৰ মাছ, বৰালি মাছ, গোটেইখিনি বস্তুৱে ভাল হয় তাত। গতিকে গগৈ হোটেলত গৈ আছোঁ। গগৈ হোটেল আছে গেম ভিলেজত। আৰু যিবিলাকে গাহৰি মাংস খাই ভাল পায় তেওঁলোকৰ কাৰণে তাত গাহৰি মাংস পায়, বহুত ভালকৈ বনায় বুলি শুনিছোঁ। মই নাখাওঁ গাহৰি মাংস, টেষ্ট কৰি পাইছোঁ, নোপোৱা নহয়। ৰাস্তাটো পাৰ হ'বলৈ বৰ দিগদাৰ এইখিনি জেগাত। গতিকে এতিয়া আমি গগৈ হোটেল অভিমুখে যাত্ৰা আৰম্ভ কৰিছোঁ। গাড়ীত তেল নাই মোৰ, অকণমান তেল ভৰাই লওঁ নেকি, কিন্তু এতিয়া তেল নভৰাওঁ। কাৰণ গগৈ হোটেলত কি হয়, অকল 1 বজাৰ পৰা 4 বজালৈকেহে খোলা থাকে আৰু এইখিনি সময়ত মানুহৰ বহুত ভিৰ হয় তাতে। গতিকে টেবুলৰ কাৰণে ৰখি থাকিব লাগে। গতিকে অকণমান সোনকালে যাওঁ, সোনকালে খাওঁ, সোনকালে ঘূৰি আহোঁ। এতিয়া মই পালোঁ, আহি ষ্ট্ৰিটজাৰ ওচৰ পালোঁ। ষ্ট্ৰিটজা পাৰ হৈ হাতীগাঁও চাৰিআলি পাম। এতিয়া কেমেৰাটো ইফালে ঘূৰাই দিওঁ। আগত মেজিক গৈ আছে, বেটেৰী ৰিক্সা গৈ আছে, গুৱাহাটীত পথবিলাকৰ নাম একে একে। শেৱালী পথেই কিজানি গোটেই গুৱাহাটীত 20টামান আছে, ৰদালী পথেই কিজানি 20টামান আছে গোটেই গুৱাহাটীত। আজিও বহুতখিনি ভিৰ কম গুৱাহাটীত। এতিয়ালৈকে মানুহখিনি বিহু খাই ঘূৰি অহাই নাই, একেবাৰেই ভিৰ নাই। এয়া আমি লিটিল ফ্লাৱাৰ স্কুল পালোঁ আহি। মোৰ আগত মেজিকখন ৰখি গ'ল অলপ, তেওঁলোকে পেছেঞ্জাৰ উঠাব চাগে। নহয়, এই হোণ্ডা MS-খন ঘূৰি আছিলে। পিছফালে এখন বলেৰোৱে মোক হৰ্ণ দি আছে, হৰ্ণ দিটো লাভ নাই। আগৰ মেজিকখন গ'লেহে মই যাব পাৰিম। এইটো ইয়াত খাদিমছৰ শ্ব'ৰুম। এয়া আমি আহি আহি হাতীগাঁও চাৰিআলি পালোঁ। হাতীগাঁও চাৰিআলি আমি ক্ৰছ কৰি আছোঁ এতিয়া। পিছফালৰ সেই বলেৰোখনে বহুত হৰ্ণ দি আছে, ক'ত বা যায়। পেছেঞ্জাৰ নমাব, ই মোৰ আগে আগে আহি আছিল। এতিয়া পিছ পৰিলে ইয়াক আৰু আগবাঢ়িব নিদিওঁ মই। কাহ চৰ্দিটো জানেই, সকলোৰে হৈয়ে আছে। আপোনালোকক সকলোকে কওঁ আৰু, উপদেশ দিবলৈ মই কোন, কিন্তু কাহ চৰ্দি হ'লে টেষ্টটো কৰাই ল'ব ক'ভিডৰ, কাৰণ তেতিয়াহে আপুনি মেডিচিনখিনি কণ্টিনিউ কৰিব পাৰিব ক'ভিড বুলি। আৰু মেডিচিন খোৱা সকলোৰে ভালেই হৈছে যিমানখিনি দেখা গৈছে। বিশেষ একো বেমাৰ নাথাকিলে বেছি ছিৰিয়াছ নহয়গৈ ক'ভিডটো।
এখন ডমিনোজ। আমি আহি আহি ভেটাপাৰা চাৰিআলি পালোঁ। ভেটাপাৰা চাৰিআলিত কিন্তু ট্ৰেফিকটো অকণমান আছে, এয়া 57 মিনিট দেখুৱাই আছে। মানুহবিলাকে ৰাস্তা পাৰ হওঁতে বহুত খৰধৰ কৰে, ট্ৰেফিক ছিগনেল ইয়াত গ্ৰীণ দেখাইছে, গাড়ী গৈ আছে, তাৰ পিছতহে এজন মানুহ মোৰ গাড়ীৰ আগেদি দৌৰ মাৰিছে। এইবোৰ বহুত বেয়া কথা একচুৱেলি। তাৰপিছত খুন্দাটো লগাৰ পিছত দুখটো হ'ব গাড়ীখনৰ বা বাইকখনৰ, কিন্তু খোজকাঢ়ি যোৱা মানুহখিনিৰো যথেষ্ট ভুল থাকে। আৰু আজিকালি মই লক্ষ্য কৰিছোঁ কিছুমান মানুহে গুৱাহাটীত ৰাস্তাত চাইকেল চলাই ঘূৰি ফুৰে। বাৰু বহুত দৰকাৰী বস্তু চাইকেলখন বিভিন্ন ক্ষেত্ৰতে, কিন্তু গাড়ীৰ আগেদি চাইকেলখন কেনেকৈ কাটি দিয়ে? যদি ড্ৰাইভাৰজন ইমমেচিয়'ৰ ড্ৰাইভাৰ হয়, তেওঁ ব্ৰেক মাৰিব নোৱাৰে হঠাতে, তেতিয়া কি হ'ব? বিপদটো চাইকেল চলোৱাজনৰহে হ'ব, গাড়ীখনৰতো একো নহয়। গতিকে নিজৰ জীৱনটোৰ কথা ভাবিব লাগে মানুহে অকণমান। গতিকে সেনেকুৱা কথা আৰু, চবেই সাৱধানে ৰাস্তাত স্পেচিয়েলি যিকোনো বস্তু চলাওঁতে বা খোজকাঢ়ি যাওঁতে সাৱধানে চলাব পৰাটো উচিত। এয়া আমি এতিয়া ভেটাপাৰা চাৰিআলি পালোঁ আহি, চৰি ভেটাপাৰা চাৰিআলি নহয়, গেম ভিলেজ পালোঁ আহি। এতিয়া মই লেফ্ট চাইডে ঘূৰিম গগৈ হোটেল যাবলৈ। খোলাটো থাকিব লাগে, ৰেষ্টুৰেণ্টবিলাকতো এতিয়াই বা হোটেলবিলাকতো এতিয়াই বন্ধ কৰা নাই ক'ভিডৰ কাৰণে, নিশ্চয় খোলা আছে। বহুত গাড়ীৰ ভিৰ ইয়াত। এইখন হৈছে গগৈ হোটেল, মই গাড়ীখন পাৰ্ক কৰি আহোঁ আগত, তাৰপিছত গগৈ হোটেলত সোমাই খাম। খোৱাখিনি আৰু আপোনালোকক নেদেখুৱাও আজি, এইটো ব্ৰহ্মপুত্ৰ বৰ্ড হেডকোৱাৰ্টাৰ্ছ। ছিকিউৰিটিজন উঠিছেই মোক দেখি, ভাবিছে মই ইয়াত কিবা সোমাব আহিছোঁ, কিন্তু নাই, মই খাব গাড়ীখন ঘূৰাবহে আহিছোঁ। মই এই কিয়া ছনেট আৰু ৱাগনাৰখনৰ মাজতে মই ভৰাই থৈ দিওঁ গাড়ীখন,